আমাক টকা দিম বলি কৈছে 10 লাখ টকা দিব আৰু সাকৰি দিম বলি কৈছে পয়সা দিকে আমাৰ মুখ বন্ধ কৰিব বিচাৰিছে আমাক 1 টকা নালাগে মোৰ দেউতাক ড্ৰাগছ মাফিয়া বলি কৈছে দেখা গৈছে যে ৰাজ্যত জি ধৰণৰ আছেলে ডাক্সৰ অবাধ প্ৰচলন হৈছে আৰু তাৰ বাবে আৰক্ষী আছেলে জি ধৰণৰ অভিযান চলাইছে কেহতিয়াকৈ দেখা পোৱা গৈছে যে ড্ৰাগছ মাফিয়াসকলক লক্ষ্য কৰি গুলীচালনাৰ ঘটনা আৰক্ষীয়ে সংঘটিত কৰিছে আৰু যিহেতু কেইদিনমান পূৰ্বে আজ্ঞাথুৰিত এই ঘটনাটো সংঘটিত হৈছিল সেই সময়ত এছ টি এফৰ এ এছ পি কল্যাণ কুমাৰ পাঠকৰ নেতৃত্বত যোৱা এটা দলে এটা আৰক্ষীৰ দলটোৱে ড্ৰাগছ কেইবাজনো ড্ৰাগছ মাফিয়ালৈ লক্ষ্য কৰি গুলীচালনা কৰিছিল আৰু সেই গুলীচালনাত আব্দুল সামাদ হাতীগাঁৱৰ এগৰাকী লোক আচলতে নিহত হৈছিল তেতিয়াতে কিন্তু আৰু তেওঁ পৰিয়ালৰ লোকে এই মুহূৰ্তত এটা কথা গুৰুতৰ অভিযোগ উত্থাপন কৰিছে যে আচলতে তেওঁ পুলিচৰ লগত গৈছিল পুলিচৰ যিহেতু ইনফৰ্মাৰ হিচাপে তেওঁ কাম কৰে আৰক্ষীৰ লগত তেওঁ গৈছিল কিন্তু সেই আৰক্ষীৰ লগত যোৱা মানুহজন কেনেধৰণে তেওঁ মৃত্যুমুখত পৰিল তাৰ বাবে আজি তেখেতসকলে এতিয়া এই স্থানত তেখেতসকলে গোট খাইছে যে পৰিয়ালৰ লোকে অভিযোগ যে যিগৰাকী এ এছ পি তেওঁ আচলতে সেই সমগ্ৰ ঘটনাটোক বেলেগ এটা মোৰ দিবলৈ বিচাৰিছে মই আপোনাৰ ওচৰলৈ আহিছোঁ যে যি ধৰণৰ ঘটনা সংঘটিত যিহেতু সেইদিনাখন আৰক্ষীৰ লগতে গৈছিল মানুহজন কেনেধৰণে কি হ'ল ৰাতি আছিমুদ্দি আহিলে আছিমুদ্দি ৰাতি একেলগে থাকে একেলগে ভাত খালে ৰাতিপুৱা মৰ্ণিঙত দুজনে চাহ খালে চাহ খোৱাৰ পিছত আছিমুদ্দিৰ মোবাইলত কল্যাণ পাঠকৰ ফোন এটা আহে ফোন আহাতে আছিমুদ্দি খুদে তোমাৰ লগত ক'ত আছা আমি ইয়াতে চাহ খাই আছোঁ চাহ খাই কিনে আমি আপুনি যাই আছোঁ জালুকবাৰীক আপোনাক লগ ধৰি আছোঁ মই তেতিয়া সুধিলোঁ তোমাৰ লগত ক'ত যোৱা কয় মই জালুকবাৰীক যাই আছোঁ জালুকবাৰীত কিবা এটা কাম আছে এক ঘণ্টা আধা ঘণ্টাৰ পিছত আমি আহি আছোঁ এনেকুৱা কৈ কিনে ঘৰৰ পৰা ওলাই গ'ল ওলাই যোৱাৰ পিছত 11টামান বজাত মই ফোন মাৰিলোঁ মোৰ হাজবেণ্ডৰ মোবাইলত মোবাইলটো মই চুইচ অফ পালোঁ সেইটো ফোনটো কাটি দিয়ে কিনে মই আছিমুদ্দিক মই ফোন মাৰিলোঁ ফোন মাৰোঁতে মই সুধিলোঁ তে মোৰ হাজবেণ্ডে মোৰ ফোনটো কিয় উঠা নাই মোক কৈছে মোক মোক ইয়াতে নমাই থৈ কিনে তেখেতে ওলাই গৈছে অলপ দূৰলৈ ওলাই গৈছে কৈছে কি সেইখিনি মাৰোঁতে তাকো আৰু এটা মোৰ কথা কৈছে ব্ৰিজৰ ওপৰত দুজন মানে গলত ধৰি কিনে ফটো উঠি কিনে অচি চাৰক দিছে ফটোটো মোক কেনেকৈ কৈছে সেইদিনাখন যিটো ঘটনা ধৰক হ'ল যে আপোনালোকৰ স্বামীক স্বামী যিহেতু ইনফৰ্মাৰ আছিল তেওঁৰ কেনেধৰণে মৃত্যু হ'ল বা তাৰপিছত আপোনালোকে যিটো এটা গোচৰ ৰুজু কৰিছে হাতী ঘটনা সেই কেনেধৰণে আৰক্ষীয়ে কেনেধৰণে লৈছে হাতী ঘটনা কেনেধৰণে লৈছে হাতী ঘটনাত এজাহাৰ দিলোঁ এতিয়ালৈকে কোনো খবৰ দিয়া নাই কোনো ফোন কৰা নাই মিছামিছি কেছটো আমাৰ নামত দি দিছে ড্ৰাগছ মাফিয়া বুলি দিছে কিন্তু তেখেতে ড্ৰাগছ মাফিয়া নহয় নিজৰ এখন গাড়ী লৈ গৈছে থানাৰে কাম কৰে চৰ্চৰ কাম কৰে নিজৰ গাড়ীখন থানাত থৈ গ'ল আৰক্ষীৰ গাড়ীত উঠি গ'ল আৰক্ষীৰ গাড়ীৰ পৰা সেইখন গাড়ীত কেনেকৈ গ'ল আৰু সেইখন গাড়ীত তিনিজন মানুহ আছে তিনিজন মানুহৰ ভিতৰত মোৰ হাজবেণ্ডটো ডেড বডি কেনেকৈ হ'ল সেই যে দুজন মানুহ কেনেকৈ বাচিলে যদি ড্ৰাগছ মাফিয়াই হয় যদি ড্ৰাগছে পাইছে ইমান টকা কোটি টকাৰ মাল পাইছে আপোনালোকৰ যিখন গাড়ী ধৰক পাইছিল আপোনালোকৰ ঘৰত সেইখন কেনেকুৱা অৱস্থাত পাইছে কিবা মানে ভাঙা চিঙা অৱস্থাত পাইছে চিলাছ পুৰা ভাঙা পুৰা বডি চডি পুৰা ভাঙা তার গাড়ি নয় যেখন গাড়ি দিয়ে পাটির গাড়ি সেইখান গাড়ি ভাড়া মোর গাড়িখন পুরো ঠিকই আছে মোর গাড়িখন তো থানাতে আছে মোর গাড়ি বেলেগ গাড়িত গৈছে মোর গাড়িখন থানাত থই গৈছে থানার পরে আরক্ষীর গাড়ি উঠি গৈছে আরক্ষীর গাড়ির পরে সেইখান গাড়িত কেনেকে গেল মোর হাজবেন্ড কেনেকে গেল আর সেইখান গাড়িত তিনজন মানুষ আছে তিনজন মানুষের ভিতরত মোর হাজবেন্ডর ডেড বডি কেনেকে হল যে যেহেতু এটা আপোনালোকে যেটো গোচৰ দিছে সেই গোচৰটো উঠাই লবৰ কাৰণে কি আপোনালোকক কিবা হেৰি টকা দিয়াৰ কিবা এনেকুৱা দালালৰ জৰিয়তে দিছে আমাক আমাক টকা দিম বুলি কৈছে 10 লাখ টকা দিব আৰু চাকৰি দিম বুলি কৈছে আমি যাতে এইখিনি উঠাই লওঁ যাতে এছ পি ছাৰৰ ওপৰত যাতে কোনো ধৰণে একো নাহে সেইকাৰণে আমাক পইচা দিকে আমাৰ মুখ বন্ধ কৰিব বিচাৰিছে আমাক 1 টকাও নালাগে এছ পি ছাৰৰ 1 টকা নালাগে আমাক উচিত ন্যায়টো কৰি দিব লাগিব মোৰ দেউতাক ড্ৰাগছ মাফিয়া বুলি কৈছে মোক সেইখিনি লাগে মোৰ দেউতাৰ ড্ৰাগছ মাফিয়া হয়নে নহয় সেইটো লাগে আৰু মোৰ দেউতাৰ কল ৰেকৰ্ডিং চেক কৰিলে হ'ব মোৰ দেউতাৰ মোবাইল আৰক্ষীয়ে কৈছে মোবাইল পোৱা নাই মিছা কথা আৰক্ষীয়ে মোবাইল পোৱা নাই বুলি ক'লে হ'ব নেকি পকেটত পইচা আছিলে 10-12 হাজাৰ টকা পইচাখিনিতো পাইছে আৰক্ষীয়ে মোবাইলটো নাপাব বুলি ক'লে হ'ব নেকি গাড়ী চাবি আৰক্ষীৰ লগত আছে কিয় নিদিয়ে মোবাইলটো কিয় নিদিয়ে কাৰণ জানে সিহঁতে মোবাইলটো দিলে সিহঁতে ফাঁচি যাব সেইকাৰণে সিহঁতে মোবাইলটো নিদিয়ে মোবাইলত চব আছে আপোনাৰ কিবা কৰি কিনে মোবাইলটো যাতে ওলাব পাৰে আমি বহুত চেষ্টা কৰিছোঁ আৰক্ষী কৈছে মোবাইল আমাৰ লগত নাই মিছা মাতিছে কাৰণ পইচা যদি ল'ব পাৰিছে আৰক্ষী মোবাইলো লৈছে
আরকি নিতক বসাব কানে জি পারে তাকে কৰি আছে এতিয়া হাটিগাঁও থানা কি কি দুদিন হল আপোনাক গুছৰ হাটিগাঁও থানা কি কৰিছে একো কানে কোনো রিসপন্স দেনা আমি এদাহটো লিখিছো একো রিসপন্স বলা বস্তুটো দিয়া নাই নিজৰ কৰ্তব্য যন্ত এটা আরকি হৈ কি যন্ত মানে এটা কৰ্তব্য থাকে হে কৰ্তব্যটো হেতে পালন কৰা নাই হিয়তক সাগে হেতে সাগে পয়সা হেতক পয়সা খোৱাইছে সাগে তাতে হেতে তাতে কেষ্টতে আগত আখ নাবাৰে।